বিৰতিৰ পিছত পুনৰভতে আহিছোঁ বিতৰ্কৰ মাজলৈ। সুৰঞ্জন দত্ত, সুৰঞ্জন দত্ত, বিশেষকৈ জয়নাথ শৰ্মাই উল্লেখ কৰিছে যে যিখিনি সাংখ্যিক দিশৰ পৰা চাবলৈ গ'লে কোনো পৰ্যায়তে গুৱাহাটীত আপোনালোক সুবিধাজনক অৱস্থাত নাই, আৰু বিশেষকৈ গুৱাহাটী ভোটাৰৰ যিটো নাৰীৰ স্পন্দন সেইটো কিন্তু আপোনালোকে উপলব্ধিয়ে কৰিব পৰা নাই। ছাৰে যিটো কৈছে সেইটো ঠিকে আছে, তেখেতৰ এনালাইচিছ, কিন্তু মই ছাৰৰ কথাতে আঁত ধৰি পিনি মই কওঁ। এতিয়া ক'লে যে AODFৰ ভোটখিনি, যিখিনি মাইনৰিটি ভোট আছে, সেইখিনি 5% যদি BJPয়ে টানিব পাৰে, বাকীখিনি ক'ত যাব? বাকীখিনিতো কংগ্ৰেছত যাব। আপোনালোকে দেখিছে AODFএ প্ৰাৰ্থিত্ব দিওঁতেও তেওঁলোকে তেনেকুৱা ধৰণৰ কেলকুলেশ্যন কৰিয়ে দিছিলে, কিন্তু পাছত বেকফায়াৰ হৈ পিনি এতিয়া তেওঁ আজমল ডাঙৰীয়া, সেইটো এটা বেলেগ বিষয়, সেইটো আজমলে নিজাববীয়াকে কৰিছিল, সেইটো তেওঁ বেলেগ বিষয়, তেওঁহে চেষ্টা কৰিছিল। এতিয়া আমাৰ কথা এতিয়া চাওক, BJPআৰু মিত্ৰজোঁটৰ ষ্ট্ৰেটেজি, যিটো আমি ৰণনীতি আৰু ৰাজনৈতিক আমি এটা সম্বন্ধ গোটেই অসমৰ খিলঞ্জীয়াখিনিৰ কাৰণে আমি কৰিব বিচাৰিছোঁ, খিলঞ্জীয়া ৰাইজৰ কাৰণে, সেইটো পৰিস্ফুট ছাৰৰ মুখতে গম পাইছে আপোনালোকে। AODFৰ ভোটখিনি 5% আহিব বুলি তেওঁলোকে বিলিভ কৰে, ছাৰহেঁতে ছাৰে যিটো এনালাইচিছ দিছে। এতিয়া আমি কাক লৈছোঁ? কাৰ্বি লৈছোঁ, তিৱা লৈছোঁ, মিচিং লৈছোঁ, দেউৰী লৈছোঁ, সোণোৱাল কছাৰী লৈছোঁ, বড়ো লৈছোঁ, AJPত যিখিনি জাতীয়তাবাদী মানুহ আছিলে খিলঞ্জীয়া স্বাৰ্থত ইমান বছৰে আপোনালোকে লোৱা নাই, কাক সকলোকে লৈছোঁ। আৰু খিলঞ্জীয়া চৰকাৰ এখন গঠন কৰিবৰ কাৰণে অসমত, শুনক, গঠন কৰিবৰ কাৰণে এই জাতি জনগোষ্ঠী আৰু অসমৰ যিখিনি আঞ্চলিক দল আছে আৰু অসমৰ প্ৰেক্ষাপটত ৰাজনৈতিকভাৱে যিসকল সবল স্থিতিত আছে তেখেতলোকৰ লগত আমাৰ এলায়েন্স হৈছে। সেই বিষয়টো আজিতো জল জটপল পটকৈ ওলাই পৰিলে। AODF হয় আৰু কংগ্ৰেছৰ যিটো মানে ইণ্টাৰনেল নেক্সাছ, ছাৰে কৈছে যে ইণ্টাৰনেলি BJPয়ে কি কৰিছে নাজানো, আমি যি কৰোঁ অপেন ছিক্ৰেট হয়, সেইটো আপোনালোকে দেখিছে মেনিফেষ্টত কওক। বাকী এতিয়া মই দলৰ কাৰ্যকৰ্তা হিচাপে মই চমুৱাই ক'বলৈ হ'লে ছাৰৰ বিষয়টোৰ লগত এতিয়া মই যিখিনি কথা কৈ আছোঁ ইয়াতে আপুনি খোলাকৈ কথাখিনি কৈ আছোঁ, আৰু এইখিনি মোৰ বিষয় নহয়। ছাৰে যিটো এনালাইচিছ কৰিছে সেইটোত BJPৰ যিখিনি এনালাইচিছ আৰু আমি কেনেকৈ ধৰণে কাম কৰি আছোঁ সেইটো জানি, মিত্ৰজোঁট হৈছে অসমৰ যিমানবিলাক খিলঞ্জীয়া জাতি জনগোষ্ঠীয় ৰাজনৈতিক আৰু অৰাজনৈতিক সংগঠন আছে সেইবিলাকৰ লগত আমাৰ সম্পৰ্ক হৈছে। আৰু গুৱাহাটী যিটো ছাৰে বিষয় ক'লে, সেইটো বিষয় মই ভাবোঁ কুইন বাইদেউ যেতিয়া মেয়ৰ আছিলে তেতিয়াই তেখেতে কি কৰি গৈছিলে ৰাইজে জানে। আৰু সমাজত কাম কৰিবৰ কাৰণে মনটো ভাল লাগে। মই কোনখন ইউনিভাৰ্চিটিৰ পৰা মই চাৰ্টিফিকেট লৈছোঁ সেইটো নহয়, ৰাস্তাত পৰি থকা মানুহ এটাক সহায় কৰিবৰ কাৰণে ডিগ্ৰী নালাগে, সেইটো মানৱীয়তা লাগে, আত্মীয়তা লাগে, একাত্ম মানৱবোধ লাগে, সমন্বয় লাগে। আৰু আমি আমাৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী BJPৰ কুইন বাইদেউ, বাইদেউৰ চাল চলন কাজ এইবিলাক কামত আমি যিহেতু কনিষ্ঠ হয়, আমি পাৰ্টি অফিচতো দেখোঁ বা আমাৰ যিমানবিলাক অনুষ্ঠান হয় এইবিলাকত আমি দেখিছোঁ যে বাইদেউয়ে সঁচাকৈয়ে যিখিনি আমি উঠি অহা প্ৰজন্মই বা অন্যান্য যিসকল আপোনালোকে প্ৰাৰ্থী কুইন ওজাৰ ব্যক্তিত্বৰ ওপৰত গুৰুত্ব দি ভোটাৰ ওচৰলৈ গৈছে, মূল কথা ভোটাৰক কি লাগে, কাৰ্যকলাপ ভোটাৰক কি লাগে, ভোটাৰক কি লাগে, তেখেতলোকক তেখেতলোকৰ যিটো মনোভাৱনা, হয় হয় নাই দত্ত, আপুনি স্পষ্টকৈ সেই কথাটোৱে ক'ব বিচাৰিছে, হয় আপোনালোকৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান যিমানেই যি নকওক। সুৰঞ্জন দত্তই উল্লেখ কৰিছে যে নাগৰিকত্ব সংশোধনী বিধেয়কটো ইমান গুৰুত্বপূৰ্ণ নহয়, কিন্তু এই তৃতীয় পৰ্যায়টো সাংঘাতিক ধৰণে গুৰুত্বপূৰ্ণ আৰু অধিক হৈ পৰিছে আপোনালোকৰ কাৰণে, যিটো এতিয়া অসম গণ পৰিষদো তাৰ অংশীদাৰ হৈ জটিলতাত সোমাই গৈছে বৰপেটাতে। আপুনি আগতে কৈছে যে ইছ্যু নহয়, সঁচাকৈ, কিন্তু বৰপেটাত সেইটো ইছ্যু নহয় বুলি আপুনি দাবী কৰিছে, কিন্তু BJP গুৱাহাটীতো BJP প্ৰাৰ্থীক জয়ী কৰাৰ সমান দায়িত্ব আপোনালোকৰ আছে, গুৱাহাটীতো এটা গুৰুত্বপূৰ্ণ ইছ্যু হৈ আছে। কুইনোজা বাইদেউ গুৱাহাটী সমষ্টিত কেৱল ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থী নহয়, হয় তেখেত ভাৰতীয় জনতা পাৰ্টীৰ বিলংস কৰিছে, এইটো হয়, তেখেত আমাৰ অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী, BPF, তিৱা ঐক্য মঞ্চ, ৰাভা ঐক্য মঞ্চ, সন্মিলিত গণশক্তি অসমৰ আটাইকেইটা দলৰ প্ৰাৰ্থী। আৰু মানুহে ভোট দিওঁতে আপুনি গাঁও অঞ্চললৈ গ'লে গম পাব, মানুহে ভোট দিলে আচলতে চাব তেওঁ পদূলি আগৰ ৰাস্তাটো হ'লনে নাই, তেওঁ যোৱা 15টা কংগ্ৰেছ শাসনৰ দিনত কি পাইছিল, এতিয়া কি পাইছে, হাজাৰ হাজাৰ ষ্টুডেণ্ট যিবিলাকে পঢ়ি আছে হোষ্টেলত আছে তেওঁলোকৰ মেছ ডিউচলৈকে ফ্ৰী হৈছে, এই ল'ৰাবিলাকে বেলেগত ভোট নিদিয়ে, এই ল'ৰাবিলাকে যিখন চৰকাৰে মিত্ৰগোষ্ঠীৰ চৰকাৰখনে যি চৰকাৰে তেওঁলোকক, আৰে আপুনি পঢ়ি আছিল আপুনি হোষ্টেল ডিউচটো যেতিয়া ফ্ৰী পাব
সেইটোতকৈ আপোনাৰ ষ্টুডেণ্টৰ কাৰণে সকাহ একো নাই। আপোনাক মই জানিব বিচাৰিছোঁ এটা কথা, এই যোৱা দুটা টাৰ্মততো বিজেপিৰে মানুহ আপোনালোকৰ গুৱাহাটীত আছে, গতিকে গুৱাহাটীৰ সমস্যাটো সমাধান নকৰিবৰ কাৰণে কংগ্ৰেছটো দায়ী হ'ব নোৱাৰিব, দায়ী হ'ব আপোনালোকৰ। ভগৱানজন মুখ্যমন্ত্ৰী হৈ আহিলেও নিৰ্দিষ্ট এটা দিনৰ ভিতৰত সকলো সমস্যা সমাধান কৰিব এটা ছিষ্টেমত আহিব। এতিয়া ঘনীভূত হৈ আছে গুৱাহাটী চিটিত, গুৱাহাটী মহানগৰীত। এইটো কেইটা তিনি ভাগত ভাগ হৈছে ন, আপোনালোকে কেব বিৰোধী কথাটো কৈ আছে, এতিয়া উপমন্যু হাজৰিকাদেৱ উঠিছে, জোনমণি খাউন বাইদেউ উঠিছে, আমি আচলতে এই মুহূৰ্তত কেবৰ কথা পাতি নাথাকো। মই আচৰিত চাইছো তেখেত এ জি পি লাম গগৈ দাৰে কলে যে আমি সাধাৰণ কিছু মানুহে কৰি থাকো, কিন্তু এইটো কথা মই স্বীকাৰ কৰো যে আমি ৰাজনৈতিক ইছ্যু হিচাপে আমি যেনেদৰে লৈ যাব লাগিছিলে, বিশেষকৈ আমি কংগ্ৰেছক আমি এইটো প্ৰথম জগৰী আমি কৰিম যে এ জি পিক, কাৰণ সেইটো এটা অন্যতম ইছ্যু হিচাপে লৈ যাবলৈ সুযোগ আছিলে, কিন্তু এ জি পি সুযোগটো ল'ব নোৱাৰিলে। কংগ্ৰেছেও কেবটো কেবৰ ক্ষেত্ৰত কিছু কাম কৰিছিল, কিছু কৰিছিলে যদিও কেবটো জনজীৱনৰ মাজলৈ এটা নিৰ্বাচনী ইছ্যু হিচাপে লৈ যাব পৰা নোৱাৰিলে। আমাৰ সুত সংগঠন বা অন্যান্য আৰু তিস্তা সংগঠন আছে, তেওঁলোকৰ কিছু সীমাবদ্ধতা আছে, যদিও এইটো এটা ৰাজপথৰ অন্যতম অসমৰ সমাজ জীৱনৰ অন্যতম ইছ্যু হিচাপে লাষ্ট আপুনি চাগে জানে নাজানো বিগত আঢ়ৈ বছৰমান ধৰি মই আমি কেৱল কেৱল ইছ্যুতে আমাৰ প্ৰথম কথাটো হ'ল যে আমি যিবিলাক সংগঠনে কেৱৰ বিৰোধিতা কৰি অসমৰ জনমত সৃষ্টি কৰিলোঁ সেইবিলাকে নিৰ্বাচনী ৰাজনীতিত আমি অংশগ্ৰহণ নকৰোঁ। তাৰ ফলত আচলতে অসমৰ জনগণে হ্যাঁ যিহেতু আমি নিৰ্বাচনত আমি অংশগ্ৰহণ নকৰোঁ, গতিকে কেবটো এটা কেবটো তেওঁলোকে ইছ্যু ভিত্তিক মানে ভোটলৈ ট্ৰান্সফাৰ হ'ল। এখেতে ভালকৈ জানিব, জনেশ শৰ্মা ডাঙৰ ভালকৈ জানিব, অসম আন্দোলনটোক এটা মানে অগ্ৰবৰ ভোট বেংকলৈ অগ্ৰবৰ ভোটাৰলৈ ট্ৰান্সফাৰ কৰা বা ইছ্যু এটাক এটা মানে আপুনি গণ আন্দোলনলৈ ট্ৰান্সফাৰ কৰা বা ইছ্যু এটা ৰাজপথ আন্দোলনলৈ আমি আক্ষেপ প্ৰকাশ কৰিছো যে ইউডিএফৰ লগত যিটো ভোট শ্বেয়াৰিং হোৱাৰ কথাটো ক'ত যাব, এক মিনিট মই এক মিনিট মই কাৰণে আপুনি ক'ব নিশ্চিতভাৱে মই তেখেতে এটা কথা সুধিছে যে সেইটো কাৰণে খিলঞ্জীয়া স্বাৰ্থত আমাৰ মিত্ৰজোঁট কেবৰ যিটো যেনেকুৱা ধৰণৰ এটা গণ আন্দোলন হৈছিলে তাক ভোটলৈ ট্ৰান্সফাৰ কৰাত কংগ্ৰেছ ব্যৰ্থ হ'ল, কি কাৰণে নকৰিলে আমি নাজানো, ব্যৰ্থ হ'ল। আমি একেলগে এইটো কথা স্বীকাৰ কৰিছোঁ যে আমি গণ সংগঠনবিলাকেও যেনেকুৱা আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে গুৱাহাটী উন্নয়ন, মই দীৰ্ঘদিন ধৰি গুৱাহাটী খোৱা পানী ইছ্যুৰ পৰা আৰম্ভ কৰিম, গুৱাহাটী আপুনি মেট্ৰ'ৰ আপুনি সকলোৱে জানে গুৱাহাটী মেট্ৰ' প্ৰজেক্ট এটা পূৰ্বৰ কংগ্ৰেছ চৰকাৰ দিনতে তেওঁলোকে আপুনি উদ্বোধন কৰিছিলে, পৰৱৰ্তী পৰ্যায়ত এইখন গভৰ্মেণ্ট অহাৰ পিছতো চন্দ্ৰমোহন ডাঙৰীয়া তেওঁলোকে নিজে 2017 তাৰিখে এইটো ডিক্লেয়াৰ কৰিছিলে। তো আপুনি গুৱাহাটী মহানগৰবাসীৰ আপুনি মেট্ৰ' ৰেলৰ কথা কওক, আপুনি খোৱা পানী চাৰিটা প্ৰজেক্ট আপুনি 2011 চনত কমপ্লিট কৰা কথা আছিলে, আমাৰ যিগৰাকী আপোনালোকে সকলোমতে দক্ষমন্ত্ৰী বুলি কয়, সেই দক্ষমন্ত্ৰীজনে 2011 চনত যিটো প্ৰজেক্ট আপুনি জালুকবাৰী যিটো প্ৰজেক্ট কমপ্লিট কৰিম বুলি ক'লে আজিলৈকে সেইটো নহ'ল। গুৱাহাটী আপুনি বান গৰা বা গুৱাহাটী কৃত্ৰিম মানৰ সমস্যা আজিলৈকে উন্নয়নৰ কথা কৈছে, গুৱাহাটীবাসী উন্নয়ন কৰিছে বুলি কথাটো কৰোঁ আমি অন্তত বিশ্বাস নকৰোঁ। হয় জমছেৰ আলী, যে মূলতঃ নাগৰিকত্ব সংশোধনী বিধেয়ক এই প্ৰসংগবোৰ কিন্তু নিৰ্বাচনী ৰাজনীতিত কাৰ্যক্ষম কৰিব পাৰিলে নোৱাৰিলে নেকি কংগ্ৰেছে? অসম গণ পৰিষদৰ প্ৰসংগটো বেলেগ হৈয়ে গ'ল বিজেপিৰ লগত যোৱাৰ লগে লগে। নাই চাওক, এইটোতে এটা সমস্যা আছে, সমস্যাটো কি কি আপোনাৰ নাগৰিকত্ব সংশোধনী বিধেয়ক আজি এ জি পি যিটো নেকি বিপদত পৰিছে বঙাইগাঁৱত, নাগৰিক এ জি পিৰ বিপদ মানে বিপদটো চাব যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰাৰ কাৰণে বিৰোধিতা কৰিলে আকৌ গৈ বিজেপিৰ লগত মানে মিত্ৰতা কৰিলে, আৰু এই মিত্ৰতাক কেন্দ্ৰ কৰি বঙাইগাঁও বিধানসভা সমষ্টিত 62,000 বঙালী হিন্দু ভোটাৰ আছে, তেওঁলোকে বিজেপিৰ কৰ ভোট যোৱা বিধানসভা নিৰ্বাচনত পৰিমোহন চৌধুৰীক মানে সমৰ্থন কৰিছিলে, ব্যাপক হাৰত সমৰ্থন কৰিছিলে,
কিন্তু এই ঘটনার মাজত আজির দিনে যদি আপনি যদি চায় যে ডাঙর ফ্যাক্টর হয়ে গেছে শান্তনু মুখার্জী ভারতীয় গণপরিষদর, আপনার উত্তর অভাপুরী দক্ষিণ অভাপুরী সরু ক্ষেত্রী সমষ্টির বঙালী হিন্দু ভোটারখিনির ওপর এটি কংগ্রেসে যদি মানে ভোট নষ্ট নকরে ভোট নষ্ট নকরে আপনার কি ধরনের অবস্থা হয়েছে মানে মই অল্প খা খবর লই আছো মানে বিভিন্ন ঠাইত মানে মই যেহেতু ফিল্ডত ওপেন ঘুরি থাকো আপনার ধর মানে দলর হয়ে যায় মইতো আর এজন সাংবাদিক হিসেবে তো আদর মানুষ হিসেবে গতি এটা কিন্তু একটা ডাঙর মানে সমস্যা হয়ে গেছে। গতি এই কংগ্রেসে নাগরিকত্ব সংশোধনী বিধেয়কখন সংসদত রখাই দিয়ার ক্ষেত্রত একটা মানে বলিষ্ঠ ভূমিকা পালন করলে, কিন্তু করার পিছত এই বিষয়টলৈ যদি খুব হুলস্থুল করে থাকে আজি শিলচরত একটা এডভান্টেজ পাইছে, সেই এডভান্টেজটো হয়তো হেরালেহেন গুয়াহাটীত বঙালী হিন্দু ভোটারর বুঝাব নয় আসলে মানে গেপটো যে মানে বঙালী হিন্দু যখন 1971 পূর্বর মানে বঙালী হিন্দু যার পরিমাণটো আটাইতকৈ বেশি যে স্বার্থ মানে ব্যর্থ হব মানে স্বার্থ যে মানে ব্যাহত হব সেই কথাটা কংগ্রেসে বুঝাব নয় অন্যান্য সকলে বুঝাব নয় নাগরিকত্ব সংশোধনী বিধেয়ক বিরোধী আন্দোলনের নেতৃত্বে বুঝাব নয় সেই সমস্যাটো হয়েছে। গতি এই বিষয়টো মানে যদি আপনার খুব জটিল একটা বিষয় খুব সরলিখিত মানে সমাধানের যেহেতু পথ নাই এই মানুষ কনভিন্সিং যেহেতু পথ নাই গতি সেই বিষয়বিলাক লই ডেভেলপমেন্টটো ডেভেলপমেন্ট আপনার কি হয়েছে কি হওয়া নাই এটা আপনার সবে চাই আছে আপনার মানে ডেভেলপমেন্টের ডেভেলপমেন্টের কথাবার্তা নিশ্চয় থাকবে কিন্তু মানুষের জনজীবনের যে মৌলিক সমস্যা সেই সমস্যাবিল থাকবে জাতিগত জনগোষ্ঠীগত জমশের উল্লেখ করা প্রসঙ্গিতা এই চারিটা সমষ্টিটো গুরুত্বপূর্ণ। মই মানে আকৌ ৰিপিট কিয় কথাটো ক'ব খুজিছোঁ, পুনৰাবৃত্তি কৰিব খুজিছোঁ, কংগ্ৰেছ দলৰ এটা ৰাষ্ট্ৰীয় বা হেৰি কমিটমেণ্ট প্ৰতিশ্ৰুতি যে আমাৰ চৰকাৰ যদি শাসন আমাৰ দল যদি চৰকাৰ গঠন কৰিব পাৰে যদি লোকসভাত আমাৰ সংখ্যা আমাৰ অধিকাংশ হয় আমি এই কেবখন আহিবলৈ নিদিওঁ আৰু অসমৰ মানুহৰ ভৱিষ্যতটো অসমৰ খিলঞ্জীয়া মানুহৰ ভৱিষ্যতটো আমি ধ্বংস হ'বলৈ নিদিওঁ। দিছ ইজ আৱাৰ নেশ্যনেল কমিটমেণ্ট বাৰু। দ্বিতীয় কথাটো লৈ আহক মানে খিলঞ্জীয়া কথাটোৰ ক্ষেত্ৰত আমি কেতিয়াও কম্প্ৰমাইজ নকৰোঁ, অসমৰ খিলঞ্জীয়া কথাটোৰ ওপৰত কম্প্ৰমাইজ নকৰে কংগ্ৰেছে, এইখিনি খিলঞ্জীয়া স্বাৰ্থটো ৰক্ষা কৰিব বুলি ইয়াতে আহি ৰাজহুৱাভাৱে ৰাহুল গান্ধী ডাঙৰীয়াইও কৈছে। কিন্তু বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষই আহি উভতা কথা কৈ গৈছে যে আমাৰ চৰকাৰ আমাৰ এইটো ৰাষ্ট্ৰীয় কমিটমেণ্ট আমি কেব আনিমেই তাৰমানে অসমৰ মানুহৰ আৰু ভৱিষ্যতটো লৈ তেওঁলোক শংকিত নহয় বা তেওঁলোকৰ এইটো কোনো ধাৰণা নাই। আনকি এইটো কথা চাওক উন্নয়নৰ কথা যিটো গগৈ কৈছে গগৈ বোধকৰো এইটো ভালকৈ কথাটো মন কৰা নাই, এ জি পিৰ দিনতেই স্পেচিয়েল কেটেগৰি ষ্টেটৰ মৰ্যাদাটো অসমলৈ আহিছিল, এতিয়া সেইটো উদ্ৰ কৰিছে নৰেন্দ্ৰ মোদীৰ প্ৰথম কেবিনেটত সমষ্টিত যথেষ্ট প্ৰভাৱ পেলাব, বিশেষকৈ গুৱাহাটীত সম্ভাৱনা আছে, গুৱাহাটীত যথেষ্ট গুৱাহাটীৰ ভোটাৰ যথেষ্ট উচ্চ শিক্ষিত আৰু ৰাজ্যৰ নীতি নিৰ্ধাৰণ কৰা সমাজৰ গৰিষ্ঠ সংখ্যক ইয়াত থাকে, তেতিয়াহ'লে স্পেচিয়েল ষ্টেটাছৰ পৰা আৰম্ভ কৰি এই সকলোবোৰ বিষয়ে গুৱাহাটীত ইছ্যু হৈ আছে শর্মা। হয় এই কথাবলি লৈ গুৱাহাটীৰ মানুহবিলাক বহুত এডুকেটেড মানুহ আৰু গুৱাহাটীৰ মানুহবিলাকে মাইকত ৰাস্তাত ফুকাই থাকিলে ভোট নিদিয়ে, তেওঁলোকে আমি টিভিত এডভাৰ্টাইজমেণ্ট ভোট দিলেই নিদিব। সেইদিনা মোক গুৱাহাটীৰ মানুহ এটাই কৈছে যে আপুনি এনেকৈ কেতিয়াবা কেতিয়াবা টক শ্ব'ত আমি দেখোঁ কিন্তু এটা কথা নকয় কিয়, যদি সঁচাকৈ বিদেশী মানুহৰ নাম ভোটাৰ তালিকাত সোমাইছে তেনেহ'লে বিজেপিৰ তৰফৰ পৰা এ জি পিৰ তৰফৰ পৰা কেইজন মানুহৰ বিৰুদ্ধে ভোটাৰ তালিকাত বিদেশীৰ নাম সোমাইছে বুলি অবজেকশ্যন দিলে আজিৰ দিনটোত এ জি পিয়ে বা বিজেপিয়ে এইখন যিখন হেৰি হেৰিৰ ওপৰত ভিত্তি কৰি
এই ভোটার তালিকার উপর ভিত্তি করে ইলেকশন খেলবলে গেছে, তার যদি খেলঞ্জীয় মানুষের স্বার্থ হেৰি আঘাত হব পড়া কিবা কারণে এখনো দিয়া নাই, আজি আমাৰ আলোচনা অব্যাহত থাকিব, কিন্তু তার পূর্বে লোক লাগবে চমু বিরতি।